Over the issue, Birotri Passot, Aro Ami, Zihitupun, Potahom Professor Bahatorakisu, Aro, poor Bagora Prami de Quabalas, Stakurusu, Rice Kenekola, his Tarmozot Kisu Bihongo to Shisti, who's a Bolanati Metamak de Quale, Hangarberry LP School of Pra, Tik the Netronami Protitu, or Ward or Zihumo Center, as a his center, or Tatkendro Homopra, Amar Hangbadi Hokolama Punpotako de Quaguse, Ara the Hubolo Kondikibule Poguse, the Jotesto Hong Kong Lugula, he say, Delukanijor, or Tikar Habosto Corbula, he say, Pototikar Habosto Corbula, he say, Kisu Homosa, a say, Kisubulinoko. যথেষ্ট সমস্যা আছে গুৱাহাটী মহানগৰী হে সমস্যা সমূহৰ পৰা উদ্ধাৰ পাবৰ বাবে ৰাইজে উচিত পাৰ্টি গৰাকীক ভোট দিবলৈ বুলি উলাই আহিছে এনে ধৰণে মৌসুমী শর্মা বৰুৱা আপোনাৰ হৈতে সংযুক্ত কৈছো আপুনি কোনটো সেন্টাৰত আছে বা কোনটো কেন্দ্ৰত আছে আৰু আপোনাৰ পৰা আমি সকলো জানি হয় পাপৰি সাক মই এই মুহূৰ্তত উপস্থিত হৈছো হি 6 মাইলৰ গণেশ মন্দিৰ হাই স্কুলত আৰু এই 59 নম্বৰ ৱাৰ্ডৰ অন্তৰ্গত এই কেন্দ্ৰটো হৈছে এটা বিশেষ কেন্দ্ৰ আৰু বিশেষ বুলি এই কাৰণে কৈছো যে এই কেন্দ্ৰটো কেৱল মহিলাৰ দ্বাৰা পৰিচালিত হৈছে ইয়াত পুলিং প্ৰিজাইডিং বা আৰক্ষী সকলো ইয়াত মহিলা আমি সেই কেন্দ্ৰটোৰ ভিতৰৰ দৃশ্য আমি দেখাবলৈ চেষ্টা কৰিছো যিহেতুকে এইবাৰ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত প্ৰশাসনে 80টা কৈ ভোট কেন্দ্ৰ কেৱল মহিলাৰ দ্বাৰা পৰিচালিত করা হৈছে আৰু সেই 80টা ভোট কেন্দ্ৰৰ ভিতৰত এইটো এটা অন্যতম ভোট কেন্দ্ৰ যিটো কেৱল মহিলাৰ দ্বাৰা পৰিচালিত কৰা হৈছে আৰু ইয়াত দেখা পাইছে যে পুলিং বিষয়া প্ৰিজাইডিং বিষয়া বা আৰক্ষী ইয়াত সকলো মহিলা আৰু মহিলাই খুব সুন্দৰকৈ খুব নিয়াৰিকৈ তেওঁলোকে খুব পৰিচালনা কৰিছে আৰু দেখা পোৱা গৈছে যে পুৱাৰ ভাগৰ পৰা ইয়াত ভোটাৰসকল আহিছে আৰু তেওঁলোকে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে ইয়াত মহিলা আৰক্ষী তেওঁলোকে খুব সুন্দৰকৈ তেওঁলোকৰ দায়িত্ব পালন কৰিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ মহিলা দ্বারা পরিচালিত ইয়াত সকলো মহিলা কেনে কো লাগিছে কাম কৰি কেনে কেনে কো লাগিছে ভালে লাগিছে দুনিয়াকে পৰিচালনা হৈছে আৰু হয় কেনে কো ভিৰ ৰাতি পোৱাৰ পৰা কেনে ধৰণে ভুতৰ ভিৰ মানে চলি আছে ইমান ভিৰু নহয় আৰু একেবাৰে নহয় নহয় এনেকে আৰু মঠমত চলি আছে হয় সকলো মহিলা ভাল লাগিছে এনেকুৱা পৰিৱেশ ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে দেখা পাইছে এগৰাকী মহিলা আৰক্ষী আৰু খুব সুন্দৰকৈ খুব নিয়াৰিকৈ তেওঁলোকে এই ভোট গ্ৰহণ কেন্দ্ৰ তেওঁলোকে পৰিচালনা কৰিছে আৰু পুৱাৰ ভাগৰ পৰা ভোটাৰসকল আহিছে তেওঁলোকে ভোট ইয়াত প্ৰদান কৰিছে গতিকে 80টাকৈ যি কেন্দ্ৰ গুৱাহাটী মহানগৰীত এইবাৰ প্ৰশাসনে নিৰ্ধাৰণ কৰিছে সেই 80টা কেন্দ্ৰৰ ভিতৰত এইটো এটা অন্যতম কেন্দ্ৰ আৰু 59 নম্বৰ ৱাৰ্ডত এই কেন্দ্ৰটোত এইবাৰ 4গৰাকী প্ৰাৰ্থীৰ মাজত যি এই নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে 4গৰাকী প্ৰাৰ্থী আমি এবাৰ দেখাবলৈ চেষ্টা কৰিম যে যিহেতু এইবাৰ 7টাকৈ ৱাৰ্ড এজিপিক দিয়া হৈছে এজিপি বিজেপি মিত্ৰজোঁটে এবাৰ এজিপিক 7টাকৈ ৱাৰ্ড দিয়া হৈছে এই 59 নম্বৰ ৱাৰ্ডত এজিপিৰ হয় অসীম শইকীয়া আৰু কংগ্ৰেছৰ পাৰ্টি আছে জিতুমণি দাস এগৰাকী নিৰ্দলীয় পাৰ্টি আছে ৰাজীৱ আলী আৰু আম আদমী পাৰ্টিৰ হয় সুদীপ্ত শৰ্মা এই 4গৰাকী পাৰ্টিৰ মাজতে তুমুল প্ৰতিযোগিতা ইয়াত চলিব আজিৰ দিনটোত আৰু ভোটাৰসকল আছে আমি তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম কেৱল মহিলাৰ দ্বাৰা পৰিচালিত ভোট কেন্দ্ৰ কেনেকুৱা লাগিছে আহি ইয়াত পৰিৱেশ ভাল লাগিছে দিয়ক ভাল লাগিছে ইয়াত ভালে আপোনাৰ কোনো ধৰণৰ বিশৃংখল নাই ধুনীয়া আৰু ইয়াত কোনো ধৰণৰ অসুবিধা নাই ইয়াত বাইদেউ কি ক'ব কেনেকুৱা লাগিছে ভাল লাগিছে হয় সকলো মহিলা ইয়াত মহিলাৰ দ্বাৰা পৰিচালিত হৈছে হয় ভাল লাগিছে সেইকাৰণে একো অসুবিধা নাই এইটোৱে আৰু আৰু মহিলাসকল আছে আমি কথা পাতিম বাইদেউ কেনেকুৱা লাগিছে পৰিৱেশটো খুবেই ভাল লাগিছে নিজৰ ভোটটো দিবলৈ আহিবলৈ পাই ভালো লাগিছে ভাল লাগিছে পৰিপাটিকে চলিছেও নিয়মীয়াকৈ আৰু কি ক'ব এইবাৰ নিৰ্বাচনত সমস্যা নিশ্চয় বহুত আছে আপোনালোকৰ কেনেকুৱা ধৰণৰ সমস্যা আছে সমস্যা আমাৰ খুঁটি নাটিবোৰ বহুত আছে ওচৰ চুবুৰীয়াবিলাকৰ নলা নৰ্দমা ৰাস্তা গধূলি আমি ইতিমধ্যে জনাইছোঁ তেওঁলোকৰ মুৰব্বীবিলাকক গতিকে আমাৰ কামখিনি সুবিধা কৰি দিলে আমি ভাল পাম আৰু আমি যিহেতু ভোটটো দিবলৈ আহিছোঁ নিস্বাৰ্থভাৱে আমাকো নিস্বাৰ্থভাৱে যদি কামটো কৰি দিয়ে আমি সুখী হ'ম আৰু ইমানেই ভোটাৰসকল আহিছে এইদৰে বয়োজ্যেষ্ঠ মহিলাসকলো আছে তেওঁলোকে শাৰী পাতি ভোট দিবলৈ এইদৰে আহিছে ভোট দিবলৈ ওলাই আহিছে হয় হয় কি ক'ব সমস্যা সমাধান হোৱা সমস্যা সেয়াই আৰু পানী নলা এইবিলাক এইসকল বয়োজ্যেষ্ঠ মহিলা ওলাই আহিছে যিহেতুকে ভোটাৰৰ যিটো পাৰ্চেণ্টেজ সেই পাৰ্চেণ্টেজ যদি বৃদ্ধি পায় ভাল জনপ্ৰতিনিধি বা গণতন্ত্ৰভাৱে এক ভাল লক্ষণ বুলি ক'ব লাগিব দাদা ভোট দিছে ভোট দিয়া হৈছে আহিছে কেনেকুৱা ধৰণৰ পৰিৱেশ ইয়াত কেৱল মহিলাৰ দ্বাৰা পৰিচালিত এটা কেন্দ্ৰ মহিলাসকলক অগ্ৰাধিকাৰ দি এবাৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে ভালে কৰিছে আজিকালি মহিলাই আগভাগ লৈ যেতিয়া চব কমতে যোৱাটো বেছি ভাল শুভ লক্ষণ
আৰু আপোনাৰ সমস্যা কেনেকুৱা আছে আপোনাৰ ৱাৰ্ডত সেই সমস্যাবোৰ? সমস্যাটো এইটো পানীৰে সমস্যা, হাৱা পানীৰ আৰু বানপানী, গতিকে এই সমস্যাটো এইটো মেইন সমস্যা। এইটো সমস্যা সমাধান হোৱাটো অলপ জটিল হয়, হ'ব পানীৰ সমস্যা, সকলোৱে কেৱল পানীৰ সমস্যাৰ কথাই কয়, প্ৰতিটো ৱাৰ্ডতে পানীৰ সমস্যা। মৌচুমী, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম আৰু পৰৱৰ্তী সময়ত পুনৰ অন্য এটা চেণ্টাৰত বা কেন্দ্ৰত আমি আপোনাক লগ পাম। আপুনি এনেকুৱা এটা বৰ্তমান কেন্দ্ৰত আছিল য'ত নাৰী শক্তিৰ নিদৰ্শন, মহিলাৰ দ্বাৰা পৰিচালিত 80টা ভোট কেন্দ্ৰ আছে, মহিলাৰ দ্বাৰা পৰিচালিত এইটো গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় ভোট কেন্দ্ৰ, য'ৰ পৰা আপুনি আমাক পোনপটীয়াকৈ দেখুৱালে য'ত সকলোবোৰ মহিলা। ৰাকিবৰ আছে, ৰাকিবৰ আপোনাৰ ওচৰলৈ আহিছোঁ, কোনটো কেন্দ্ৰত আছে আপোনাৰ পৰা সবিশেষ জানিম। হয় পাপৰি, মই বৰ্তমান উপস্থিত আছো গুৱাহাটী মহানগৰীৰ 1নং ৱাৰ্ডত, আৰু 1নং ৱাৰ্ডৰ যি বেজপাৰা মজলীয়া যি এল পি স্কুলত মই বৰ্তমান উপস্থিত আছো। আৰু মই কিছু সামগ্ৰিক পৰিৱেশ দেখাব বিচাৰিছো যে গুৱাহাটী মহানগৰীৰ যি 60টাকৈ ৱাৰ্ড আছে তাৰ ভিতৰত অন্যতম গুৰুত্বপূৰ্ণ যি ৱাৰ্ড 1নং ৱাৰ্ডৰ বৰ্তমান অৱস্থা, আৰু যিসকল ভোটাধিকাৰ সাব্যস্ত কৰিব লগা যিসকল ৰাইজ ইতিমধ্যে ইয়াত উপস্থিত হৈছেহি, আৰু দেখা গৈছে যে পুৱা প্ৰায় 7 বজাৰ পৰা এই ৱাৰ্ডটোত, এই ভোটগ্ৰহণ কেন্দ্ৰটোত যিসকল মহিলা তথা পুৰুষসকলে পুৱা 7 বজাৰ পৰা তেওঁলোকে শাৰী পাতি তেওঁলোকৰ ভোট দান কৰিবলৈ কাৰণে তেওঁলোকে ইয়াত উপস্থিত হৈছে। আৰু কিছু সময় পূৰ্বে ক'ব লাগিব যে পাপৰি, এই ভোটগ্ৰহণ কেন্দ্ৰটোত কিছু এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, কিছু বেমেজালিৰ সৃষ্টি হৈছিল, আৰু ইয়াত যিহেতু আমাৰ সৈতে উপস্থিত আছে অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদ, আমি তেখেতৰ পৰা জানিব কাৰণে চেষ্টা কৰিম। তেখেতে এটা ফেচবুক পোষ্ট দিছিল য'ত তেখেতে উল্লেখ কৰিছে যে এই ৱাৰ্ডটোত কিছু EVMক লৈ কিছু বিসংগতি পৰিলক্ষিত হৈছে। দাদা, আপুনি এটা ফেচবুক পোষ্ট দিছিলে ৱাৰ্ডৰ EVMক লৈ, কি ক'ব? হয়, আজি ৰাতিপুৱা ভোটদান হোৱাৰ ঠিক আগ মুহূৰ্তত যেতিয়া আমাৰ পলিং এজেণ্টসমূহে EVM নম্বৰবোৰ চেক কৰে, নাম্বাৰবোৰ মানে যিখন প্ৰশাসনৰ ফালৰ পৰা আমাক আগতীয়াকৈ দিয়া হৈছিলে যে অমুক চেণ্টাৰত অমুক EVM নম্বৰটো থাকিব, সম্পূৰ্ণ 13টা ৱাৰ্ডতে EVM নম্বৰ মিল আছিলে। সেইটোক লৈ এটা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হ'ল, প্ৰশাসনৰ লোক বিষয়া উপস্থিত হ'ল, ADC অতিৰিক্ত উপায়ুক্তগৰাকী উপস্থিত হ'ল, মই আহি ব্যক্তিগতভাৱে তেখেতক ক'লোঁ যে এইটো খুব ডাঙৰ খেলিমেলি, ভোটটো বন্ধ কৰি ৰাখক, আৰু এইটো আমাক, আমাৰ যিহেতু আমাৰ অভিযোগ আছে, ৰাইজৰ এটা অভিযোগ আছে, গতিকে আমাক সেইটো আপোনাৰ ক্লিয়াৰ কৰি দিয়ক। 1 ঘণ্টাৰ কাৰণে প্ৰায় ভোটগ্ৰহণ বন্ধ হৈ আছিলে, তেখেতে অতিৰিক্ত উপায়ুক্তগৰাকীয়ে আকৌ প্ৰশাসনৰ লগত কথা বতৰা পাতি কিবা এখন আদেশ আমি পোৱা নাছিলোঁ, এটা মিছকমিউনিকেশ্যন হোৱা বুলি কৈ নতুন আদেশখন দিলে। নতুন আদেশ মানে আজি জাৰি কৰা আদেশ নহয়, কাৰণ আগে জাৰি কৰা আদেশ, আৰু সেই আদেশখনৰ ভিত্তিত আমি এতিয়ালৈ 4টা চেণ্টাৰ আমি পৰীক্ষা কৰিলোঁ, 4টা চেণ্টাৰ EVM নম্বৰবিলাক এতিয়া ঠিকে আছে। গতিকে মোৰ কথাটো হ'ল যে এই গাফিলিটিৰ বাবে খাৰাশাস্তি হৈছে এই ভোটাৰ ৰাইজ। এই গৰম দিনত উজামা চলি আছে, বিহু শেষ হৈছে, ইয়াত ধৰি লওক এটা ইমান ধুনীয়া পৰিৱেশৰ যে এটা সৃষ্টি অৰাজকতা এটা হৈছে, তাৰ কাৰণে নিশ্চয় আমি জাতীয় পৰিষদৰ দায়ী নহয়, কাৰণ কিন্তু বিষয়টো গুৰুত্বপূৰ্ণ আছিলে, কাৰণ EVMৰ মেচিন চেঞ্জ হৈ গৈছে। মই ইভেন এইখিনিও ক'লোঁ যে ৰাইজৰ সুবিধাৰ কাৰণে আপোনালোকে ভোটগ্ৰহণটো কৰি দিয়ক, কিন্তু কৰাৰ আগ মুহূৰ্তত ৰেণ্ডমলি যদি এটা চেণ্টাৰত 400 ভোট আছে, 400 ভোটে ৰেণ্ডমলি চিলেক্ট চাই দিয়ক, 20টা চালেতো নহ'ব, কাৰণ এইবিলাক ইলেকট্ৰনিক বস্তু, 20টাৰ পিছত যদি 21 নম্বৰৰ পৰা যদি একফালে গুচি থাকে এইবিলাক কোনো ডাঙৰ কথা নহয়। যদি আমি এটা চেণ্টাৰত 400 ভোট আছে, 400 ভোটে যদি আমি খুব বেছি 10 মিনিট সময় লাগিব, এই 10 মিনিটত 400 জনে 100টা 100টাকৈ প্ৰেছ কৰিলে, আমি ৰিজাল্টটো চালোঁ যে সঠিক আছে, তেতিয়া আমাৰ ক'ব লগা একো নাই। তেখেতসকলে অপশ্যন বহুতখিনি দিলোঁ, কিন্তু সিমান দূৰলৈ যাব লগা নহ'ল, শেষত তেখেতসকলে যিখন আমাক আদেশ জাৰি কৰিলে, আজি নহয় আগৰ আদেশখন, সেইমতে এতিয়ালৈ 4টা চেণ্টাৰৰ EVMৰ মেচিনৰ লগত চৰকাৰৰ মিল আছে, আৰু চৰকাৰক ধন্যবাদ জনাইছোঁ যে ইমান এটা গুৰুত্বপূৰ্ণ বিষয় তেখেতসকলে 1 ঘণ্টা ভোটদান বন্ধ কৰি পলমকৈ আমাক সহযোগ কৰি আমাক যাতে আমাৰ লগতে ৰাইজক তেখেতসকলে বুজাই দিলে। যি 1 ঘণ্টা পলম হ'ল, সেই 1 ঘণ্টা পিছৰফালে 1 ঘণ্টা বঢ়াই দিব, ইতিমধ্যে মই কৈছোঁ যে 1 ঘণ্টা পলম হ'ল, যদি যিটো ভোটৰ ভোটদানৰ যিটো সময়সীমা সেইখিনি সময়লৈ যদি ভোটদান সম্পূৰ্ণ হৈ যায় আমাৰ ক'বলগীয়া 1 ঘণ্টা, সেইখিনি সময়ৰ পিছত যদি কোনোবা ভোটদাতা আহে 1 ঘণ্টাটো পিছত দিব, তেখেতসকলে অ বুলি কৈছে। হয়, যিহেতু 1 নম্বৰ ৱাৰ্ডত জাতীয় পৰিষদৰ এগৰাকী শক্তিশালী প্ৰাৰ্থী দিয়া হৈছে, ইতিমধ্যে আপোনালোকৰ বিভিন্ন ৰোড শ্ব' অন্যান্য প্ৰচাৰত আমি দেখা পাইছোঁ, আৰু BJP মিত্ৰজোঁটৰ এগৰাকী প্ৰাৰ্থী আছে, ভগৱত প্ৰাৰ্থী, কিভাৱে কেনেকুৱা ধৰণৰ ফলাফল হ'ব পাৰে বুলি ভাবে? ইয়াত বিপুল ভোটৰ ব্যৱধানত 1নং ৱাৰ্ড অসম জাতীয় পৰিষদ দলে বিপুল ভোটৰ ব্যৱধানত জয়লাভ কৰিব, নিশ্চিত ভাৱে এইটো পৰহিলৈ আপোনালোকে ফলাফল পাই যাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। পাপৰি, এয়া আছে দুলু আহমেদ, অসম জাতীয় পৰিষদৰ উপসভাপতি। তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে এই যি ভোট কেন্দ্ৰটোত কিছু পুৱাতে কিছু বেমেজালি সৃষ্টি হৈছিল, তাৰ পাছতে বিসংগতিৰ সৃষ্টি হৈছিল। ৰাকিবৰ, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। আৰু বিসংগতি এঙৰাবাৰী LP স্কুলতো ইতিমধ্যে বিসংগতিৰ সৃষ্টি হৈছে, গতিকে তৎক্ষণাত যিহেতু এই গাৰিগাঁৱৰ 1 নম্বৰ ৱাৰ্ডত যিখিনি ব্যৱস্থা গ্ৰহণ কৰা হ'ল তাৎক্ষণিকভাৱে প্ৰশাসনৰ দ্বাৰা, ঠিক তেনেধৰণে এঙৰাবাৰী LP স্কুলৰ যিটো বিষয় সেইটোও যাতে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰে প্ৰশাসনে। ধন্যবাদ জনাইছোঁ ৰাকিবৰ।
এই মুহূর্তত? নির্বাচন বিষয়ক বিশেষ টেলি সেবা, নিজের ওয়ার্ড আর পুলিং স্টেশনক জানিবলে করক ফোন। ভোটার সকলে 9365-86513-5 নম্বর ফোন অথবা এস এম এস করব পারে। এই সেবা বিয়লি 4 বজালেকে উপলব্ধ থাকিব। পুনৰ কৈছো, ব্রেকিং নিউজ, এটা অতি গুরুত্বপূর্ণ খবর। নির্বাচন বিষয়ক বিশেষ টেলি সেবা মুকলি করা হয়েছে। নিজের ওয়ার্ড আর পুলিং স্টেশনের জানিবর বাবে আপনাদের ফোন করব পারে, ভোটার সকলে ফোন করব পারে। নম্বরটি পুনের এবার কই দিছো, 9365-86513-5, 9365-86513-5, 9365-86513-5। এই নম্বর ফোন করক অথবা এস এম এস করক।